নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কলিয়াবৰীয়া একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই অষ্টম শ্ৰেণী গণিতৰ অনুশীলনী 2.2 কুৱেশ্যন নম্বৰ 18ৰ সমাধান আগবঢ়াম। প্ৰশ্নত দিয়া আছে এনে এটা ভগ্নাংশ উলিওৱা য'ত হৰ লবতকৈ 4 বেছি হয়। যদি লবৰ লগত 6 যোগ আৰু হৰৰ পৰা 6 বিয়োগ কৰা হয় তেন্তে ভগ্নাংশটো 11/3 হয়। এতিয়া সমাধান ইয়াতে ধৰো ভগ্নাংশটোৰ লব p তেন্তে ভগ্নাংশটোৰ হৰ হ'ব p + 4 কিয়নো হৰটো লবতকৈ 4 বেছি বুলি কৈছে সেইবাবে। প্ৰশ্ন মতে p + 6 / p + 4 - 6 যদি হয় সমানচিন কি হ'ব 11/3। আমি সমীকৰণটো বনাই ললোঁ। এতিয়া এইটো ক্যালকুলেশন কৰিলে পোৱা যায় p - 2 কাৰণ -6ৰ পৰা 4 গ'ল -2 থাকিলে ইফালে সমানচিনৰ ইফালে 11/3। এতিয়া আমি জানো এই ৰাশিটোৱে এই ৰাশিটোক পূৰণ কৰিব পাৰি, এই ৰাশিটোৱে এই ৰাশিটোক পূৰণ কৰিব পাৰি। গতিকে আমি পূৰণ কৰিলোঁ p + 6ৰ লগত এই 3টো সমানচিনৰ সিফালে 11ৰ লগত p - 2টো পূৰণ কৰিলে পাম 3p আৰু 3 × 6 = 18 প্লাছটো প্লাছে আহিলে ইকুৱেল টু 11p - 11 - 2 22 তাৰপিছত 3p আহিলে তাৰপিছত আমি 11p টো প্লাছ 11p টো আমি এফালে লৈ আহিলোঁ -11p ইকুৱেল টু -22 টো থাকিলে এইফালে +18 টো নি -18 হৈ গ'ল। তাৰপিছত আহিলে 11ৰ 3 গ'লে থাকিল 8 -8p ইকুৱেল টু 22ৰ পৰা 22 আৰু 18 টো যোগ কৰিলে পায় 40। তে দুইটা -40 হ'ল। p ইকুৱেল টু 40/8 এফালে হ'লগে কটাকটি কৰিলোঁ 5 থাকিলে p ইকুৱেল টু 5 পালোঁ আমি। এটাকে সংখ্যাটো কিমান হ'ব সংখ্যাটো আমি উলিয়াইছিলোঁ সম্ভাব্য সংখ্যাটো p/p + 4 তাত আমি যদি p ৰ মানটো বহুৱাই দিওঁ p মানটো পাইছোঁ আমি 5 গতিকে p মানটো যদি আমি বহুৱাই দিওঁ ওপৰত 5 হ'ল তলত 5 + 4 ক্যালকুলেশন কৰিলোঁ 5/9 এটাকে সংখ্যাটো এটাকে ভগ্নাংশটো হ'ব 5/9। ধন্যবাদ।